নমস্কাৰ সকলোলৈকে স্বাগতম আজি ভিডিঅ'টোৰ জৰিয়তে আমি ইণ্ডিয়া পোষ্টত ক'ত কিমান পদ খালী আছে কোনটো কেটেগৰীৰ বাবে কিমান পদ খালী আছে সেই সম্পৰ্কত তোমালোকক জনাব খুজিছোঁ যেহেতু ভাৰতীয় ডাক সেৱা বিভাগত ইতিমধ্যে 21413টা পদ খালী হৈছে এই পদসমূহৰ বাবে 10 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু মাৰ্চৰ 3 তাৰিখ হ'ল লাষ্ট ডেট যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে indiapost.gov.in ত গৈ অনলাইন কৰিব পাৰিবা এতিয়া অসমত কেইটা পদ খালী আছে পদসমূহ যেহেতু সাৰ্কুল ওয়াইজ দিয়া হয় আৰু প্ৰতিটো ভাষাৰ বাবে বেলেগ বেলেগ পদৰ ইয়াত উল্লেখ আছে অসমত অসমীয়া ভাষাৰ বাবে পদ আছে আনৰিজাৰ্ভৰ 217টা ওবিসিৰ বাবে 153টা আৰু এসচিৰ বাবে 35টা এসটিৰ বাবে 53টা আৰু ইডব্লিউএছৰ বাবে 33টা ইয়াৰে পিডব্লিউডি এৰ বাবে আছে 8টা পিডব্লিউডি এটা আৰু পিডব্লিউডি সিৰ বাবে আছে এটা আৰু পিডব্লিউডি ডি এৰ বাবে কোনো ধৰণৰ পদ নাই সৰ্বমুঠ পদৰ সংখ্যা হ'ল 501টা অসমৰ বাংলা বা বেঙ্গলী ভাষাৰ বাবে ইয়াত পদ আছে আনৰিজাৰ্ভৰ 65টা ওবিসি 31টা এসসি 20টা আৰু এসটি 15টা ইডব্লিউএছৰ 14টা পিডব্লিউডি এ বি বা সি আদিৰ পদ নাই টোটেল আছে 145টা বড়ো ভাষাৰ পদ আনৰিজাৰ্ভৰ বাবে নাই আৰু ওবিসিৰ বাবেও নাই মাত্ৰ ইয়াত এসটিৰ বাবে 6টা পদ আছে হিন্দী ইংৰাজী ল্যাঙ্গুৱেজৰ বাবে পদ আছে ইয়াত এটা আনৰিজাৰ্ভৰ আৰু এসটিৰ বাবে আছে এটা ইডব্লিউএছৰ বাবে আছে এটা অন্যবিলাকৰ বাবে পদ নাই মানে টোটেল 3টা পদ খালী আছে সৰ্বমুঠ অসমত খালী থকা পদৰ সংখ্যা হ'ল 655টা ধন্যবাদ